নমস্কাৰ এসকে হ্যান্ডলন চ্যানেলটোলৈ পুনৰবাৰ মহৰজু আপোনালোক সকলোকে স্বাগতম জনাইছো আজিও খুব ধুনীয়া বুৱা পদ্মিনী মেখেলা চাদৰৰ জোৰা লৈ আহিছো আৰু আপোনালোকে চাব পাৰে যদি পছন্দ হয় তেনেহলে আপোনালোকে স্ক্ৰিনশ্বট ৰাখি মোৰ হোৱাটছএপত যোগাযোগ কৰিব পাৰে আৰু মোৰ হোৱাটছএপ নাম্বাৰটো হ'ল 9859731956 আৰু এয়া চাব এইখন থাকিব আমাৰ গোটেইখন এইখন আহিব আমাৰ চাদৰ মাজত খুব ধুনিয়াকৈ আমাৰ গেৰো ডিজাইন দিয়া আছে এইখিনি থাকিব গেৰো ডিজাইন এয়া চাব খুব ডাঙৰকৈ দিয়া আছে গেৰোটো খুবেই ধুনিয়া হয় এইখিনি আহিব গেৰো ডিজাইন খুব সুন্দৰ হয় আৰু কালাৰটো খুব মৰম লগা হয় তাৰ পিছত থাকিব এইখন মেখেলা হয় এইখন মেখেলা থাকিব একেবাৰে মৰম লগা হয় ইয়াত ব্লাউজ পিস আৰু সাইড পটিও পাব এয়া চাব পাৰে এইখিনি থাকিব আমাৰ সাইড পটি খুব ধুনিয়া হয় একেবাৰে ওচৰৰ পৰা মই দেখুৱাই দিছো এয়া চাব খুবেই মৰম লগা হয় ডলি হুতাৰ কাম থাকিব ডলি নহয় ইয়াত পদ্মিনী হুতাৰে কাম কৰি দিয়া আছে এইখিনি থাকিব সাইড পটি আৰু এইখন থাকিব মেখেলাখনৰ এইখিনি তলৰ ডিগিৰ থাকিব খাইফুলখিনিৰ ওপৰত তিনিডাল বুটাৰ হৈতে তিনিটা কালাৰে আৰু ওপৰৰ পিনে এইদৰে ডিজাইন কৰি দিয়া আছে এইটো থাকিব আমাৰ পিওৰ পদ্মিনী হুতাৰ খুব ধুনিয়া এটা জোৰা মাজত গেৰো থকা যদি পছন্দৰ ভিতৰত পৰে স্ক্ৰিনশ্বট ৰাখি মোৰ হোৱাটছএপত যোগাযোগ কৰিব আৰু এই জোৰাটো ল'ব পাৰিব আপোনালোকে 1450 रुपीस মাত্ৰ 1450 টকাত আপোনালোকে এই জোৰাটো ফ্ৰী শিপিংত ল'ব পাৰিব নেক্সট কাপোৰজোৰ আহিব এই জোৰা আমাৰ পিওৰ পদ্মিনী হুতাৰ হয় আসলৰ ডিজাইনটো থাকিব এইখিনি খুব মৰম লগাকৈ আৰু মাজত থাকিব এইদৰে চাৰিটা বুটাৰে ডিজাইন কৰি দিয়া আছে কালাৰটো বেছি ধুনিয়া হয় কিন্তু মোবাইলত অকমান লাইট কালাৰ আহিছে খুব মৰম লগা জোৰা হয় এইটো এয়া চাব পাৰে আসল মানে এইখিনি আমাৰ গেৰো ডিজাইন থাকিব গেৰোটো খুব ধুনিয়াকৈ ডাঙৰকৈ দিয়া আছে এয়া চাব পাৰে খুব বহলকৈ দিয়া আছে এইখিনি থাকিব আমাৰ গেৰো ডিজাইন মাজৰ বুকুত পৰিব ৰেডি কৰি ললে খুব ধুনিয়া লাগিব কাপোৰজোৰ আৰু এই জোৰাটো আপোনালোকে লাভ কৰিব পাৰিব মাত্ৰ 1450 টকাতে আপোনালোকে এই জোৰাটো ল'ব পাৰিব অফাৰ প্ৰাইজত আজি কালেকচনখিনি দিয়া হৈছে হেহে আপোনালোকৰ যদি পছন্দৰ ভিতৰত পৰে স্ক্ৰিনশ্বট ৰাখি মোৰ হোৱাটছএপত যোগাযোগ কৰিব এইখন থাকিব আমাৰ চাদৰ এয়া চাই ল'ব এইবাৰ আপোনালোকে মেখেলাখন আৰু ব্লাউজ পিসখিনি দেখা পাব এয়া চাব এইখন থাকিব মেখেলা আৰু তলৰখিনি ডিজাইনখিনি থাকিব এইখিনি মাজত খুব ধুৰিয়াকৈ মিনা কৰি দিয়া আছে আৰু ওপৰৰ পিনে থাকিব এইখিনি বুটা এইখন আহিব মেখেলা ইয়াৰ পিছত আপোনালোকক মই সাইড পটি আৰু ব্লাউজ পিস দেখুৱাইছো এইখিনি থাকিব সাইড পটি খুব ধুনিয়াকৈ ডাঙৰকৈ দিয়া আছে আৰু লগতে এইটো থাকিব আমাৰ ব্লাউজ পিছত এটা হাতৰ স্লিপছত এটা খুব ধুনিয়াকৈ পটি থাকিব আৰু যেতিয়া আপোনালোকে কাপোৰজোৰ সিলাই মেলি দহি বটি ৰেডি কৰি ল'ব তেতিয়া খুব ধুনিয়া লাগিব কাপোৰজোৰ পিওৰ পদ্মিনী হুতাৰ এটা একেবাৰে কম প্ৰাইজত মাত্ৰ 1450 টকাত এটা খুব ধুনিয়া অফাৰ প্ৰাইজত আপোনালোকে লাভ কৰি আছে হেহে পলম নকৰি আজি এই কালেকচনখিনি আপোনালোকে স্ক্ৰিনশ্বট ৰাখি মোৰ হোৱাটছএপত যোগাযোগ কৰিব আৰু মোৰ এড্ৰেছটো জনাই দিছো মোৰ এড্ৰেছটো হ'ল কামৰূপ ডিস্ট্ৰিক্ট ৰঙিয়া পুঠিমাৰী হয় আৰু মোৰ দোকানখনৰ নাম হ'ল এসকে হ্যান্ডলন আৰু যদি আপোনালোকে কোনোবা দোকানত আহিও কাপোৰখিনি হাতেৰে চুই মেলি ল'ব বিচাৰে তেনেহলে দোকানলৈ সকলোকে স্বাগতম জনালো আৰু নতুবা যদি মোক বিশ্বাস কৰি বা ভাল পাই যদি আপোনালোকে অনলাইন যোগেও কাপোৰখিনি ল'ব পাৰিব এয়া চাব বুটা ডিজাইনখিনি একেবাৰে মৰম লগা হয় একেবাৰে মছৰৰ পৰা জুম কৰি দেখুৱাই দিছো খুবেই মৰম লগা আৰু খুব ধুনিয়া এটা জোৰা আপোনালোকে লাভ কৰি আছে তে আহক আজি এই ভিডিওখিনিৰ মাজেৰে মই ভিডিওটোৰ মাজেৰে আপোনালোকক কালেকচনখিনি দেখুৱালো আৰু নেক্সট ভিডিওত আপোনালোক সকলোকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি মই এই ভিডিওটোৰ পৰা বিদায় মাগিলো নমস্কাৰ ধন্যবাদ